ৱেলকাম ষ্টুডেণ্টছ আ ভেৰি গুড মৰ্ণিং আজিৰ বিষয়টো হৈছে শৰীৰৰ যতন আমি শৰীৰৰ যতন কেনেকৈ কৰোঁ বাৰু কোৱাচোন শৰীৰৰ যতন কৰিবলৈ হ'লে আমি সকলোতকৈ আগতে কি কৰিব লাগিব খাব লাগিব হয় নাই আমি কি কি বস্তু খাওঁ বাৰু ভাত দাইল ৰুটি কণী মাছ মাংস ইত্যাদি হয় নাই এতিয়া আহাচোন চাওঁ আমি কি কি বস্তু খাওঁ এবাৰ এয়া কি ভাত তাৰপিছত এয়া চিৰা আৰু মাখন মাখন মানে কি বাটাৰ তাৰপিছত ৰুটি এতিয়া এইসমস্ত বস্তু খালে আমাৰ কি হয় জানানে আমাৰ শৰীৰক এই সমস্ত বস্তুৱে কি কৰে আমাৰ শৰীৰক শক্তি যোগায় কি কৰে আমাৰ শৰীৰক যেনে চিৰা ৰুটি ভাত আদি এইসমস্ত বস্তু খালে আমাৰ শৰীৰত শক্তি আহে কি হয় আমাক শক্তিশালী বনায় আকৌ আহাচোন চাওঁ কেইটামান ছবি এয়া কি মটৰ গাখীৰ দাইল তাৰপিছত মাছ তাৰপিছত মাংস এয়া কি চিকেন হয় নাই কুকুৰা মাংস এতিয়া এই সমস্ত বস্তু যিখিনি চালা এইখিনিয়ে কি কৰে আমাৰ শৰীৰক ডাঙৰ দীঘল হোৱাত সহায় কৰে কি কৰে এই সমস্ত বস্তু যেনে গাখীৰ কণী মাছ দাইল আদি খালি কি হয় আমাৰ শৰীৰ ডাঙৰ দীঘল হয় এতিয়া আকৌ আহা এয়া কি কলডিল তাৰপিছত এইটো কি গাজৰ আমলখি তাৰপিছত এয়া সেউজীয়া শাক পাচলি হয়নে এতিয়া এই সম বস্তু খালে কি হয় আমাৰ শৰীৰটোক বেমাৰৰ পৰা ৰক্ষা কৰে এই সম বস্তুৱে কি কৰে আমাৰ শৰীৰক বেমাৰৰ পৰা ৰক্ষা কৰে আমাক কি কৰে স্বাস্থ্যৱান কৰি ৰাখে আৰু বেমাৰ হ'বলৈ নিদিয়ে কিন্তু কিছুমান বস্তু চাওঁ আহাচোন এয়া কি চিপ্ছ আংকল চিপছ হয় নাই লেচ তাৰপিছত আইচ ক্ৰীম এইসমূহ বস্তু আমি খালে ভালনে বেয়া বাৰু কোৱাচোন এইসমূহ বস্তু খালে বেয়া এইসমূহ বস্তু খালে কি হয় আমাৰ বেমাৰ হ'ব হয় নাই এইসমূহ বস্তু খাব নেলাগে আমি নহ'লে কি কৰিব লাগিব ডক্তৰৰ ওচৰলৈ যাব লাগিব ইয়াৰ বাহিৰে ভাল থাকিবলৈ হ'লে আমি যথেষ্ট পৰিমাণে কি কৰিব লাগিব আৰু পানী খাব লাগিব হয় নাই খোৱাৰ লগতে আমি যথেষ্ট পৰিমাণে কি কৰিব লাগিব পানী খাব লাগিব কিন্তু যি টি পানী খালে নহ'ব দেই পানী সদায় উতলাই ফিল্টাৰ কৰি ঘৰত ফিল্টাৰ আছে ফিল্টাৰত ফিল্টাৰ কৰি তাৰপিছতহে খাব লাগিব আৰু এটা কথা সদায় মনত ৰাখিবা আমি খোৱাৰ আগতে সদায় হাত দুইখন ভালদৰে ধুই ল'ব লাগে হাত দুইখন চাবোনেৰে ভালদৰে ধুই ল'ব লাগে আৰু লগতে কেঁচা ফল মূল বা শাক পাচলি যিয়ে নহওক সকলো ভালকৈ খোৱাৰ আগতে ধুই ল'ব লাগে পৰিষ্কাৰ পানীৰে ধুই ল'ব লাগে এতিয়া আহাচোন কেইটামান বাক্য চাওঁ বাক্যসমূহ পঢ়োঁ আহাৰ পৰিষ্কাৰ হ'ব লাগে খোৱা বস্তু সদায় ভালদৰে ঢাকি ৰাখিব লাগে খোৱাৰ আগতে হাত দুখন ভালদৰে ধুব লাগে পৰিষ্কাৰ বাচন বৰ্তনতহে আহাৰ খাব লাগে শাক পাচলি ফল মূল আদি ভালদৰে ধুইহে খাব লাগে ফল মূলবোৰ কাটি লগে লগে খাব লাগে কাটি থোৱা ফল মূল বহু সময় ৰাখি থৈ খাব নালাগে শৰীৰক সুস্থভাৱে ৰাখিবলৈ হ'লে শুধিত পানী খাব লাগে মুকলিকৈ ৰখা বস্তু খাব নালাগে মুকলিকৈ ৰখা আহাৰত ধূলি বালি মাখি আদি পৰিব পাৰে এতিয়া স্বাস্থ্য ভাল ৰাখিবলৈ আহাৰ খোৱাৰ উপৰি আন কিছুমান নীতি নিয়মো মানি চলিব লাগে সেইবোৰ হ'ল ৰাতিপুৱা শুই উঠি আৰু ৰাতি শোৱাৰ আগতে ভালদৰে দাঁত ঘঁহিব লাগে নখ চুলি চুটিকৈ কাটিব লাগে পৰিষ্কাৰ কাপোৰ পিন্ধিব লাগে য'তে ত'তে থু সেকাৰ পেলাব নালাগে পৰিষ্কাৰ শৌচাগাৰ ব্যৱহাৰ কৰিব লাগে শৌচ কৰাৰ পাছত চাবোনেৰে পৰিষ্কাৰকৈ হাত ভৰি ধুব লাগে এইসমূহ বাক্য তোমালোকৰ কিতাপতে আছে তাৰ পৰা আকৌ এবাৰ তোমালোকে পঢ়ি চাই ল'ব পাৰিবা এতিয়া স্বাস্থ্য ভালে ৰাখিবৰ বাবে খেলা ধূলা আৰু ব্যায়াম কৰা আৱশ্যক নিয়মীয়াকৈ খেলা ধূলা আৰু ব্যায়াম কৰিলে শৰীৰত বেছিকৈ তেজ চলাচল কৰে আৰু শৰীৰ সবল হয় শৰীৰৰ অল অলহতা বা জঠৰতা দূৰ হয় ফলত আমাৰ শৰীৰটো কাম কৰিবৰ বাবে সতেজ হৈ উঠে শৰীৰটোক সতেজ কৰি ৰাখিবলৈ হ'লে আমি কি লোৱা দৰকাৰ জিৰণি লোৱাটোও অতি দৰকাৰী ৰাতি শুওঁতে আমাৰ শৰীৰটোৱে জিৰণি পায় জিৰণি ল'লে শৰীৰৰ প্ৰতিটো অংগ প্ৰত্যংগই কাম কৰিবৰ বাবে সতেজ হৈ উঠে আৰু আমি নতুনকৈ কাম কৰিবলৈও বল পাওঁ আজিৰ কাৰণে ইমানেই আছিল এতিয়া তোমালোকে নিজৰ বহীত আমি শৰীৰৰ যতন কিদৰে কৰিব পাৰোঁ তাৰ বিষয়ে পাছশাৰী বাক্য লিখিবা থেংক ইউ